সবে আহে লোনের কারণে। তুমি এটা আনকমন লড়া যে তোমাক লোন নালাগে, গাঁর সঞ্চয়ের পর মাহিলি 5 টাকা সুতত 5,000 টাকা ধারে এই ফার্মখন মানে স্টার্ট করেছিল। নলবাৰীৰ ওচৰতে দীঘেলি বুলি গাঁও আছে, এই দীঘেলিত তেখেতৰ ঘৰ। এজন এণ্টাৰপ্ৰেনিয়ৰ, এণ্টাৰপ্ৰেনিয়ৰৰ ডেফিনেশ্যনটো বহুত আছে, কিন্তু এণ্টাৰপ্ৰেনিয়ৰ মানে মানুহে ভাবে কি, এখন দোকান দিলে, এণ্টাৰপ্ৰাইজ এখন খুলিলে বা কিবা এটা ইণ্ডাষ্ট্ৰি খুলিলে সেইজন এজন এণ্টাৰপ্ৰেনিয়ৰ হৈ যায়। কিন্তু আমাৰ ডেফিনেশ্যনটো এনেকুৱা এণ্টাৰপ্ৰেনিয়ৰৰ, কি এণ্টাৰপ্ৰেনিয়ৰ মানে হ'ল যিটো হাতকে কৰে, মানে কমন মানুহৰ নিচিনা নহয়, যিটো আনকমন ৱেদি কৰে, আনকমন ভাৱে কৰে, এক্সেপশ্যনেলি কৰে, তাক হয় এণ্টাৰপ্ৰেনিয়ৰ বুলি কোৱা হয়। বহু বছৰৰ মূৰত এজন মোৰ অতিকে আপোন অন্তৰৰ মানুহ এজনক লগ পালোঁ, প্ৰশান্ত শৰ্মা, মোৰ বন্ধু, ছাকচেছফুল এণ্টাৰপ্ৰেনিয়ৰ, তেখেতৰ ওচৰত লৈ আহিছোঁ। তেখেত প্ৰশান্ত শৰ্মা, তেখেতে এতিয়া কম্পজিট ফাৰ্মিং ষ্টাৰ্ট কৰিছে, কম্পজিট ইণ্ডাষ্ট্ৰিজ, ইণ্টিগ্ৰেটেড ফাৰ্মিং, য'ত মাল্টিপাৰ্পাছ এক্টিভিটিজ আছে, এক্টিভিটিজবিলাক দেখুৱাম। তেখেতে বহুত গৰীব বেকগ্ৰাউণ্ডৰ পৰা বিলং কৰে, কৰি আজি তেখেতে আজি 20-25 জন মানুহ মানে ইয়াতে তেখেতৰ লগত একগোট কৰি ৰাখিব পৰা বা 20-25টা ফেমিলিক পুহিব পৰা সক্ষম তেখেতৰ হৈছে। আচলতে মই এই সৰু এটা এনেকুৱা অৱস্থাত ডাঙৰ হৈছো, তেখেতে ফিল কৰিছে, কাৰণ তেখেতে কৈছে আগতে, মই কোৱাৰ আগতে, কাৰণ তেখেতে জানে মোক বহুত আগৰ। প্ৰথমতে এটা চেলেঞ্জ আছিল যে বৰ ডাঙৰ হ'লে প্ৰথম কামেই হ'ব যে এই মাৰ চকুত চকু পানী নোহোৱা কৰিব লাগে, অভাৱৰ বিৰুদ্ধে মই যুদ্ধ কৰিম, এনেকুৱা এটা মানসিকতা মই সৰুৰে পৰা লৈছিলোঁ। হায়াৰ ছেকেণ্ডেৰী পাছ কৰিয়ে মই এইবিলাক বিষয়ৰ ওপৰত মই দেখিলোঁ যে এতিয়া মই কিবা ব্যৱসায়িক ভিত্তিত এনেকুৱা কাম কৰিব লাগে যিটো অভাৱ নোহোৱা কৰিব পাৰে। হাঁহ পালন, মুৰ্গী পালন, মৌ মাখি পালন, গৰু পালন, ছাগলী পালন, মীন পালন, এইবিলাক আমাৰ পৰম্পৰাগতভাৱে চলি আহি আছে, কিন্তু এইবিলাকৰ পৰা আমি আমাৰ পৰিয়ালবিলাকে মানে উন্নতিৰ শিখৰত যাব পৰা নাই। তাৰ কাৰণটো হৈছে জ্ঞান, জ্ঞানৰ অভাৱত আমি বিভিন্ন এইবিলাক কাম কৰোঁ কিন্তু আমাৰ লছ হৈ যায়। তেখেত কিন্তু লাইফ ষ্টকৰ ওপৰত ভাল এজন প্ৰফেচনেল হয়, বিভিন্ন ডিপাৰ্টমেণ্টৰ লগত, অসমৰ এজন জানা ব্যক্তি প্ৰশান্ত শৰ্মা, ফিচাৰী ভেটেনাৰী এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ওচৰত যায় তেখেতসকলক ক'লোঁ যে ছাৰ মোক ট্ৰেইনিঙৰ ব্যৱস্থা কৰি দিয়ক। তেতিয়া ডিষ্ট্ৰিক্ট অফিচাৰ আছিল আমাৰ ভূপেন শৰ্মা ছাৰ, ছাৰে কৈছিল যে চবে আহে লোনৰ কাৰণে, তুমি এটা আনকমন ল'ৰা যে তোমাক লোন নালাগে, তোমাক ট্ৰেইনিং লাগে। মানে নহয়, প্ৰথমতে মই জ্ঞানটো অৰ্জন কৰি লওঁ, তাৰপিছত মই এইবিলাক বিষয়ত চিন্তা কৰিম। 92ত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিয়ে মই এইবিলাক বিষয়ৰ ওপৰত ট্ৰেইনিং লওঁ, গুৱাহাটী ভেটেনাৰী কলেজ, ৰহা ফিচাৰী কলেজ, যোৰহাট মীন ৰিচাৰ্চ কেন্দ্ৰ, ৰিজনেল ফিচাৰী ট্ৰেইনিং ইনষ্টিটিউট, ৰিজনেল ফিচাৰী ট্ৰেইনিং ইনষ্টিটিউট আমৰংগা, এনেকৈ অসমৰ বিভিন্ন ট্ৰেইনিং ইনষ্টিটিউটত মই ট্ৰেইনিং লওঁ। তাৰপিছত কলিকতাত যাওঁ, কলিকতাত যাই তাতে চল্ট লেকত কল্যাণীত এটা কোৰ্চ কৰোঁ। নেক্সট মই কলিকতাত আৰু এটা ট্ৰেইনিং লৈছিলোঁ ডক্টৰ আই পি গুপ্তা, ডক্টৰ শেখৰ ঘোষ, কুকুৰা বিজ্ঞানী। কণীৰ পৰা মুৰ্গী পোৱালি কেনেকৈ জন্ম হয়, তাৰ পৰা একদম মুৰ্গী পোষ্টমৰ্টম কৰি কেনেকৈ হেৰি কৰে, গোটেই ৰেয়াৰিং পাৰ্টটো, ট্ৰিটমেণ্ট ছিষ্টেমটো গোটেইখিনি ছাৰহঁতে মোক শিকোৱাই দিছে। কলিকতাত আৰু এটা ট্ৰেইনিং লৈছিলোঁ ডক্টৰ বৰুণ ৰায়, তেওঁ নিউট্ৰিচনিষ্ট আছিল, এনিমেলৰ ফুড এণ্ড নিউট্ৰিচনৰ ওপৰত তাতে এটা কোৰ্চ কৰিছিলোঁ। নেক্সট মই গৈছিলোঁ দিল্লী নয়দা, তাতে এনালাইট এটা কোৰ্চ কৰিলোঁ, নেশ্যনেল লেবাৰ ইনষ্টিটিউট এনালাইট। তাৰপিছত নেক্সট মই আৰু এটা ট্ৰেইনিং ললোঁ উৰিষ্যাত, তাত মই চেণ্ট্ৰেল ইনষ্টিটিউট অফ ফ্ৰেছ ৱাটাৰ একুৱাকালচাৰ, তাতে এটা ট্ৰেইনিং ললোঁ। এনেকৈ মই 6 বছৰ অসমৰ বাহিৰত আছিলোঁ। এই পিৰিয়ডটোত মই কেৱল হাঁহ পালন, মুৰ্গী পালন, মৌ মাখি পালন, মীন পালন, গৰু পালন, ছাগলী পালন, গাহৰি পালন, এইবিলাক বিষয়ৰ ওপৰত ট্ৰেইনিং লৈছিলোঁ। তাৰ পৰা মই আহি 98ত গাঁৱৰ সঞ্চয়ৰ পৰা মাহিলি 5 টকা সুতত 5,000 টকা ধাৰিলে এই শৰ্মা ডেইৰী এণ্ড কম্পজিট ফাৰ্ম নামৰ এই ফাৰ্মখন ষ্টাৰ্ট কৰিলোঁ। গাই গৰু প্ৰায় মোৰ 25 জনী গৰু আছে, তাৰ পৰা মোৰ 130-140 লিটাৰ গাখীৰ উৎপাদন হয়। ঠিক তেনেকুৱাকৈ মোৰ মুৰ্গী আছে 2,000 মুৰ্গী, প্ৰায় 80টামান গাহৰি আছে, সৰু এখন ছাগলীৰ ফাৰ্ম আছে। আমি এই সকলোবিলাক কথা পাতি গৈ থাকোঁ নহয় জানো, লগতে ফাৰ্মবিলাকো দেখাই থাকি নিজৰ ছেট যিটো গ'ল আছে, সেই গ'লক লৈ পেলাই তেখেত বহুত কনফিডেন্স থকা মানুহ, গতিকে তেখেতে আজি এচিভ কৰিছে, আমাৰ কাৰণে এইটো সৌভাগ্যৰ কথা, প্লাছ আমি প্ৰাউড কৰিব পাৰোঁ যে আমাৰ অসমত এজন এণ্টাৰপ্ৰেনিয়ৰ আছে যিয়ে মাল্টিপাৰ্পাছ তেওঁ নলেজ গেইন কৰিছে। আমি এইটো কথা সদায় আলোচনা কৰিছিলোঁ, যি মানুহৰ নলেজ থাকে সেই মানুহৰ কনফিডেন্স থাকে, গতিকে নলেজ ইজ পাৱাৰ এণ্ড পাৱাৰ ইজ অনাৰ। যদি কাৰোবাৰ নলেজ আছে, নলেজ থাকিলে সি পাৱাৰ গেইন কৰিব পাৰে, আৰু পাৱাৰটোৱে হৈছে মানুহৰ সন্মান। শৰ্মা ডেইৰী এণ্ড কম্পজিট ফাৰ্ম, তো বলক আমি ভিতৰলৈ সোমাই যাওঁগৈ আৰু এটা এটাকৈ তেখেতৰ কি কি এক্টিভিটিজ আছে, বাই প্ৰডাক্ট কেনেকুৱা, টেকনলজি কেনেকে এজন মানে খুব দুখীয়া ল'ৰাও এণ্টাৰপ্ৰেনিয়ৰ হৈ স্বাৱলম্বী হ'ব পাৰে, তো তেখেতৰ পৰা আমি জানি লওঁগৈ। বলক এয়া চাওক কি একদম ধুনীয়া ধুনীয়া গৰু আছে শৰ্মাৰ ফাৰ্মত, ধুনীয়া গৰুহে, গৰু আছে 25 জনী আচ্ছা, আৰু তাৰে ভিতৰত ক্ষীৰতী গাই 12 জনী আছে দৈনিক, হয়,
130-140 লিটার গাখির উৎপাদন ফাইনান্স লোন সোন কিবা আছে না ডাইরেক্ট এটো আসলতে ফাইনান্স লৈছিল মই অসম গ্রামীণ বিকাশ ব্যাংক আচ্ছা আচ্ছা এজিবিবি হ্যাঁ এজিবিবি নলবাড়ি হাখার পৰা হৈছিল হেতু লোন মই পৰিহত কৰিল অলৰেডি এতিয়া পোলট্রির কারণে এটা লোন আছে তেওঁলোকৰ চলি আছে মানে আমার এই যোৱা লকডাউনৰ আগত আমি ইয়াৰে যিখিনি গাখীৰ উৎপাদন হয় তাৰে 50% হোম ডেলিভারি দিছিল মানুহক ঘরে ঘরে গাখীৰ হিচাপে এৱা গাখীৰ হিচাপে কৰাৰ কাৰণে আচ্ছা আৰু বাকী 50% হোটেলত দিছিল আচ্ছা যেতিয়া লকডাউন হল লকডাউনত এটা এনেকুৱা হল যে লকডাউনত হোটেল বিলাক বন্ধ হল গাখীৰ বিক্ৰী বন্ধ হল তেতিয়া আমি ডিপার্টমেন্টৰ লগত যোগাযোগ কৰাতে মানুহখিনি খোৱাৰ কাৰণে যিখিনি গাখীৰ হয় হোম ডেলিভারি দিয়াৰ কাৰণে তেওঁলোকে আমাক পারমিশন দিলে দিয়ার লগে লগে আমি হোম ডেলিভারি খিনি দিব পারিলো কিন্তু হোটেল বিলাক বন্ধ হয়ে গেল গতিকে গাখীরটো বিক্রি বন্ধ হয়ে গেল কারণ হোটেলে গাখীর নলওয়া হল দুই তিন মাস হোটেল বন্ধ হল তেতিয়া মই দেখা পালো যে মোর দরে আর বহুত ফার্মারর এনেকুয়া অবস্থা হল আর তেওঁলোকে গাখীরটো নদীত পেলাই দিলে এতিয়া মই চিন্তা করিলো যে আমি গাখীরটো ইমান পরিশ্রম করে করা বস্তু এইটুতো আমি পেলাই দিয়া বস্তুটো সম্ভব নহব আমার কারণে তেতিয়া ইয়ার অল্টারনেটিভ কি করিব পারি মোর লগত আর কেবাজনো ফার্মার থাকিল তেওঁলোকৰে একে সমস্যা তেওঁলোকে মোক কলে যে এটা কি করা যাব তেতিয়া মই কলো যে নহয় গাখীরটো আমি পেল নিপেলা আমি গাখীরৰ পৰা বাই প্রোডাক্ট করিম দই আর আমি পনির বনালো বনাই দই আর পনির বিক্রি করিল আর তেতিয়া এনেকুয়া আছিল গেলামালৰ দোকান খানে খোলা আছিল যার কারণে কেনেকুয়া আছে যে দইটো পাইছো পনিরটো পাইছো মানে তাকে লৈছে আৰু খোৱাৰ কাৰণে পিছৰ ফালে দেখিলো যেতিয়া মাছ মাংস খুলি দিলে বজাৰ তেতিয়া পনিৰটো বন্ধ হৈ গল তেতিয়া আমি কৰিলো কি যে হোটেল বিলাক যেহেতু বন্ধ আছে মই চিন্তা কৰিলো যে মানুহবিলাকে মিঠাই খাব পোৱা নাই বহুদিন ধৰি গতিকে ইয়াৰ পৰা মিঠাই বনাওঁ 19 এই যিটো লকডাউন তেতিয়াই এই মিঠাইৰ কাৰখানাটো আৰম্ভ কৰিলো বিয়া বাৰ্থডে এইবিলাকত লৈ যায় আৰু মানে হোলচেল কৰে আৰু হোলচেল কৰো প্লাছ খুচুৰা চেলো হয় ভাল এটা মানে হেৰি পাইছো গতিকে রেসপন্স পাইছো আর রাইজেও আকোয়ালি লৈছে যেটো গাখির উৎপাদন হয় এটো আপনার পুরো ফুললি অর্গানিক আর অর্গানিক মোর কারণে এটা টার্নিং পয়েন্ট কারণ 2019 যেটো লকডাউন এই 2019 লকডাউনে মোক আগুয়াই নিছে একসাথে আপনার লগত জিবিলাক জড়িত হয়েছে নিহতৰ কারণে ভাল হৈছে ভাল হৈছে একেতে ইয়াতে এই গাখির গলাই আছে পনিরৰ প্রিপারেশন করি আছে এই গাখিরটোৰ পৰা ছানা ভাতা আমি গোল্লাও বনাও ফার্স্ট আমি মিঠাই ইউনিটটো কমপ্লিট কৰি পেলাই আপোনালোকক দেখুৱাই লওঁ তাৰপিছত নেক্সট এটা অ্যাক্টিভিটিলে যাম আমি আৰু এইটো মাও মেশিন এইটোৰে তাৰমানে গাখীৰটো ড্ৰাই কৰা যায় 20 লিটাৰ গাখীৰ ইয়াতে দিয়াৰ লগে লগে উতলি উতলি ই 3 কেজি হয় এই মাৱাটোৰ পৰা আমি পেৰা বনাওঁ পেৰা মাৱা খুৰমা এইবিলাক মাৱাৰ আইটেম বিলাক ইয়াৰ পৰা হয় এইটো লালমোহনৰ কাৰণে লাড্ডু হৈ আছে লালমোহন হ'ব আচ্ছা এইবিলাক লালমোহন অৰ্ডাৰ আছে এইটো লালমোহন এইবিলাক ফ্ৰেছ আৰু একদম বঢ়িয়া এইটো আপোনাৰ দৈ দৈ বিলাক ইয়াতে ফ্ৰিজত ৰাখি থওঁ প্ৰমোদ সুইটছৰ কথা যেটো কৈছিলে তেখেতৰ এইটো সুইটছৰ শ্ব'ৰুম মিঠাই শ্ব'ৰুম 4-5 কিলোমিটাৰ দূৰৰ পৰা মানুহ আহে আহি ইয়াৰ পৰা বস্তু ক্ৰয় কৰে নাই এইটো আচলতে কি ভাবিছো মোৰ ৰাইজৰ আশীৰ্বাদ বুলি মই ধৰি লৈছো কাৰণ কিয় এতিয়া ব্যৱসায়টোত যদি পাব্লিকে ছাপোৰ্ট নকৰে ৰাইজে যদি ছাপোৰ্ট নকৰে তেতিয়াহ'লে মই আগুৱাই যোৱাত মোৰ বহুত ৰাইজে সদায় আপোনাৰ ছাপোৰ্ট কৰিব আপুনি কোৱালিটি মেইনটেইন কৰে তেতিয়াহ'লে ৰাইজে ছাপোৰ্ট নকৰাৰ কোনো কথা নাই নাই মই সদায় ৰাইজে সদায় এই বস্তুটো চাই আজিকালি মানুহবিলাক বহুত স্মাৰ্ট হয় বহুত এডভান্স হয় সকলোৱে জানে তো সেইকাৰণে আজিকালি কোৱালিটি মেইনটেইন কৰক আৰু মানে লং ৰান আপোনাৰ বিজনেছ সাস্টেইন কৰি ৰাখক সদায় চাওঁ কি যে মানুহে মোক বিশ্বাস কৰিছে হয় গতিকে এই বিশ্বাসটোৰ মই মূল্যটো দিয়াৰ কাৰণে চেষ্টা কৰোঁ মোৰ এই কেম্পাছটোৰ ভিতৰত যাতে প্ৰতিটো মুহূৰ্তত সততাটো মেইনটেইন হয় মই আৰু এটা বস্তু ক'ব খুজিম কাৰণ কিয় স্যার আপুনি ইয়াতে এই গাঁৱৰ ভিতৰত মানুহে মিঠাই চিঠাই লাগিবলগীয়া হ'লে নলবাৰী বজাৰলৈ যায়গৈ তো গাঁৱৰ ভিতৰত আনকমন বস্তু এটা দেখিবলৈ পাইছে যে মিঠাইৰ দোকান সাধাৰণতে মিঠাই দোকান আপুনি গাঁৱৰ ভিতৰত দেখা পোৱা নাযায় তো ইয়াতে চাইছো আৰু মই তেতিয়া অলপ আগতে আপোনাক যেতিয়া ৱেইট কৰি আছিলো বহুত মানুহ আহিছে ইয়াতে ভিৰ লাগিছে হা তাৰমানে আপুনি এটা ব্ৰেণ্ড মানুহৰ ওচৰত গুচি গৈছে কয় যে অৰ্গেনিক আৰু বহুত টেষ্টি বস্তু ইয়াতে পোৱা যায় মই টেষ্ট কৰি চালোতো আপোনাৰ খাবলৈ দিছিলে তো মিঠাই সঁচাকে মোৰ বহুত ভাল লাগিছে আনকমন পাইছো খাই টেষ্টি বেলেগ মানুহখিনি ভাল এটা পাইছো তাৰমানে মই এই যোৱা বিহু এই যিটো বিহু আমাৰ গ'ল মাঘ বিহু এই মাঘ বিহুত দৈ বিক্ৰী হৈছে 600 লিটাৰ আচ্ছা তাৰপিছত ক্ৰীম বিক্ৰী হৈছে 250 লিটাৰ তাৰপিছত এই মাৱাৰ আইটেম যিবিলাক পেৰা মাৱা খুৰমা এইবিলাক হৈছে 1.5 মোন মানে 60 কেজি পনীৰ 2 মোন তাৰপিছত আপোনাৰ গোল্লা লালমোহন এই 4,000
এই বিহু উৰুকাত বিক্ৰী হৈছে হা পাৰ মুৰ্গী গাহৰি গৰু আপৰে পাৰৰো হেৰি কৰিছে পাৰটো কেনেকুৱা হিচাপ কুছি জৰা পাৰৰ এটা ইউনিট হৰি ইউনিট প্ৰয়োজন হলে বান্ধি ৰাখো কেতিয়াবা এৰি দিও এনেকুৱা নহয় যে বান্ধি ৰাখি দানা পানী দিছো ইয়াতে ভিতৰতে আছে এনেকো পাৰা পুহিব পাৰি কুছি জৰা পাৰ মানে আজি কালি পাৰৰ দাম বহুত মার্কেট 800 টকা দুৰা এটা পৰিয়ালত কুছি জৰা পাৰ যদি পুহে মোটামুটি মাহেকত কিমান খেনি হয় এটা ভাল ইনকাম থাকে হৰি ইউনিট এটা আৰু এইটো হাহৰ হাবিলা কোলাই গৈছে বাহিৰত বাহিৰত কোলাই যায় হেৰি হৈছে তথাপি একবার মাতি চাও ছাগলী বিলাক ওলাই গেছে বাহিরত ওলাই গেছে একজনী আছে গোটেই বিলাক নাই 25 জনী ছাগলী আছে 25 জনী ছাগলী এটা হৰি ইউনিট এই বিহুত ওলাই গেছে বিহুত ওলাই গল মানে মাঘ বিহু উৰুকাত এই দুটা জাতর আছে মাকর গাখির খাই আছে এইবিলাক এইবিলাক পোয়ালি রহ রহ মাইকী গাহরি মেইনলি আমার পোয়ালি উৎপাদনের কারণে এইটু ব্যবহার করা যায় এইবিলাক ইয়াৰ পৰা পোৱালিবিলাক লৈ যায় বেলেগ বেলেগ ফাৰ্মে পোহাৰ কাৰণে পোৱালিবিলাক লৈ যায় না না চাফ চিকুণতাটো মেইন বস্তু নাই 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 এটাক নকৰে এনেকুৱা নাই যাওঁ আপোনালোকক দেখুৱালো এই প্ৰশান্ত শৰ্মাৰ গোটেই ফাৰ্ম দেখুৱালো কম্পজিট ফাৰ্মিং ইণ্টিগ্ৰেটেড ফাৰ্মিং টেকনিকেল পাৰ্চন মানে এগ্ৰি ফিল্ডত অৰ্গেনিক চেক্টৰত লাইফ ষ্টকৰ ওপৰত ভাল এজন ৰিচোৰ্চ পাৰ্চন অসমৰ জনা ৰিচোৰ্চ পাৰ্চন বহুত ভাল লাগিল যে শৰ্মাজীৰ পৰা মই জানিব বিচাৰিম শৰ্মাজী আপুনি আমাৰ নতুন এণ্টাৰপ্ৰেনিয়ৰবিলাকক চব তাৰমানে কি মানুহে চাকৰিৰ পিছতহে দৌৰে চিকিউৰ্ড ৱে বুলি ভাবি লয় আপুনি কি ক'ব বিচাৰিব নতুন এডুকেটেড ইউথ বিলাকক যিবিলাক আনএমপ্লয়েড চাকৰিৰ পৰা মানুহে এটা তৃপ্তি পায় চাকৰিৰ পৰা তেওঁ প্ৰয়োজনীয় মাহিলী ইনকামৰ যিখিনি টকা সেইখিনি পায় আৰু তেওঁৰ পৰিয়ালটো চলি থাকে ফাৰ্মখনৰ জৰিয়তে মোৰ পৰিয়ালটো চলি আছে বাকী মোৰ লগত আৰু কিছুমান পৰিয়াল চলি আছে গতিকে এই পৰিয়ালখিনিও হেৰি হৈছে এটা ছেটিছফেকচন এটা বেলেগ এটা পালো টকা পইচাই দি নাপায় এই যিটো জীৱ জন্তু খিনি যি মোৰ আছে গৰু ছাগলী হাঁহ পাৰ মুৰ্গী আপোনাৰ গাহৰি এইটো এটা পৰিয়াল গতিকে লকডাউনৰ সময়ত বহুত মানুহে মানে বোৰ হৈ গৈছিল ঘৰত থাকি থাকি কিন্তু মই বোৰ হোৱা নাছিলো এতিয়াও যদি মোক ছমাহৰ কাৰণে ইয়াত বন্ধ কৰি দিয়ে মই বোৰ নাপাওঁ ইয়াত পইচাও আছে আৰু এটা ভাল ছেটিছফেকচন আছে আৰু মই আমাৰ যিখিনি উঠি অহা যুৱক আছে তেওঁলোকক মই এটা কথা কওঁ যে চাব মোৰ ক্ষেত্ৰত মই কৈছো যে যদি মই লং পেণ্ট চাৰ্ট পিন্ধি গোটেই অসমখন ঘূৰি মই পৰিয়ালটো চলোৱাতকে গাঁৱৰ মানুহ গাঁৱৰ ড্ৰেছত মই এতিয়া আপুনি অহাৰ কাৰণে লং পেণ্ট চাৰ্ট পিন্ধিছো কিন্তু এই ড্ৰেছত মই নাথাকো গামোচাখন পিন্ধি গেঞ্জিটো পিন্ধি মই নিজৰ ঘৰত থাকোঁতে ল'ৰা ছোৱালী তিৰোতাৰ লগত আছো এই জীৱ জন্তুৰ কাম কোনোবাই যদি কৰে তেতিয়াহ'লে কিন্তু তেওঁ ব্যৱসায় কৰা বুলি ভাবিব নালাগিব মানুহে অনাথ আশ্ৰম কৰে বৃদ্ধাশ্ৰম কৰে মই ভাবিছো যে এইখন মোৰ জীৱ জন্তুৰ আশ্ৰম ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে মই সিহঁতক সেৱা শুশ্ৰূষা কৰাৰ নামত লগত থাকো ইনকামটো মই কেনেকে আহি আছে মই নিজে নাজানো এতিয়া গতিকে কিন্তু অট'মেটিকেলি ইনকাম আহি আছে আৰু ৰাতি সদায় শোৱাৰ সময়ত মোৰ মিছেছে কয় আপোনাৰ জীৱ জন্তু বিলাকক আপুনি যাওক গোহালিত যাওক মাত দিয়া হওক তাৰমানে কি মই প্ৰতিটো গৰুৰ ওচৰত যাই গলটো একবাৰ লাৰি দিলো এইটোক যদি গলটো লাৰি দিছো মৰম কৰি দিছো এইটো আনটোৰ হিংসা লাগি যায় খুন্দিয়াই দিয়ে তাৰমানে প্ৰতিটোকে মাত দিওঁ বোলে মা তোমালোকে হোৱা আমি যাওঁ ৰাতিপুৱা উঠাৰ লগে লগে ছাগলী ঘৰত ওচৰত যাম ছাগলীকেইটা চিঞৰি আহিব হাঁহকেইটাই খেদি আহিব এই যিটো পৰিৱেশ ঘৰুৱা এই পৰিৱেশটো আপুনি বেলেগ কামত নাপায় এটা কথা কওকচোন আপুনি বাৰু ষ্ট্ৰাগল কৰি পেলাই আপুনি নিজক এষ্টাব্লিছ কৰিলে যে এতিয়া নতুন ল'ৰা এটাই ধৰক গৰীব ঘৰৰ ল'ৰা এটা
তেওঁ কিবা এটা ফার্ম এখন স্টার্টে করিব লাগিলে তেওঁৰ হাতত পয়সা নাই তেওঁ কেনেকে আগবাঢ়িব এই ক্ষেত্ৰত মই কওঁ কি যে ব্যৱসায় এটা কৰিবলৈ আমাক তিনিটা বস্তুৰ প্ৰয়োজন প্ৰথমতে লাগিব জ্ঞান তাৰ পিছত লাগিব মূলধন তাৰ পিছত লাগিব এখন বজাৰ এটা জিবিলা কাম আমি কৰি আছো ইয়াত বজাৰৰ অসুবিধা নাই আচ্ছা অভাৱ হ'ব পাৰে মূলধন আৰু জ্ঞানৰ গতিকে মই আটাইকে এটা কথা কওঁ প্ৰথমতে কিন্তু মূলধন আপুনি টাচ নকৰিব মানে বেংকত লোন লৈ আপুনি কামটো ষ্টাৰ্ট কৰাৰ আগত আপুনি শিকি শিকি লওক আগে জ্ঞানটো অৰ্জন কৰক জ্ঞানটো অৰ্জন কৰাৰ পাছত যদি সৰুকেও ষ্টাৰ্ট হয় এনেকুৱা নাই যে পাঁচ হাজাৰ মুৰ্গীৰ ফাৰ্ম কৰিব লাগিব স্লো এণ্ড ষ্টেডি ইণ্টাৰেষ্ট ষ্টাৰ্ট উইথ এ স্মল ইনিচিয়েটিভ ইট উইল বি এ গ্ৰেটাৰ ৱে আহেড গতিকে আমি যদি সৰুকে আৰম্ভ কৰো অলপ অলপকে যদি আগুৱাই যাওঁ কাৰণ মই সৰুকে আৰম্ভ কৰিছিলো প্ৰথম মোৰ দুশ মুৰ্গীৰ ফাৰ্ম আছিল দুটা গৰু আছিল পাঁচ হাজাৰ টকাৰে ব্যৱসায়টো আৰম্ভ কৰা আৰু আজি আপোনালোকৰ আশীৰ্বাদত লাখৰ ওপৰত মোৰ ইয়াৰ পৰা ইনকাম হৈছে আৰু মোৰ লগতে আৰু বহুত পৰিয়াল বহুত কেইটা পৰিয়াল চলি আছে গতিকে কৈছে বহুত মানুহে কি কয় নিজৰ ইনকাম বিলাক লুকাব বিচাৰে কিন্তু তেখেতে কনফিডেণ্টলি ক'ব পাৰিছে এইকাৰণে বিকজ হি ইজ ভেৰি মাছ প্ৰেক্টিকেল পাৰ্চন বহুত গ্ৰাছৰুট লেভেলৰ পৰা তেখেতে বহুত মানে জড়িত হৈ আহিছে গতিকে তেখেতে কনফিডেণ্টলি এক লাখ টকা মানে ইনকাম কৰি হৈছে মানে নেট ইনকাম হৈছে মানে তেখেত বহুত মানে ছেটিছফাইড আপোনালোকে বুজিব পাৰিছে নিশ্চয় শৰ্মাৰ লগত আপোনালোকে কিবা কনফিউজন থাকিলে মই ফোন নাম্বাৰ এইবিলাক দি দিম তলত আপোনালোকে ডাইৰেক্টলি কণ্টেক্ট কৰিব আপোনালোকৰ যদি ইচ্ছা থাকে মুৰ্গীৰ ফাৰ্ম কৰে পোলট্ৰি ফাৰ্ম যিকোনো কৰে আপোনালোকে তেখেতৰ লগত কনচাল্ট হ'ব তেখেতে খুব সুন্দৰ আপোনালোকক দিহা পৰামৰ্শ দিব লগতে বিভিন্ন স্কীমৰ সুবিধাও আছে মই সেইকাৰণে সুধিছো যে যিবিলাক ধৰক মূলধনৰ কথা যিটো কৈছে আপুনি আমাৰ ল'ৰাবিলাকে কি ৱেবিলাক একচুৱেলি নাজানে তো ইজিলি ভাবে কি মোৰ হাততো পইচা নাই কিন্তু ওয়ে বহুত আছে তো সেইবিলাকৰ বিষয়ে আমি ভিডিঅ' পিছত আপোনালোকক দিম পইচাৰ কাৰণে আচলতে টেনচন নাই প্ৰথমতে কিন্তু মই কওঁ জ্ঞানটো লওক মুৰ্গী নাখায় তেখেতে গাহৰি নাখায় কিন্তু পালন কৰে তেখেতে মই এইটো কথা জানো মোৰ মনত আছে তো মোষ্ট প্ৰবেবলি আপোনালোকে ভাল পালে ভিডিঅ'টো চাই আশা কৰিছো চেনেলটোৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এণ্টাৰপ্ৰেনিয়ৰ ডেভেলপমেণ্টৰ ওপৰত আমি বহুত কথাই কম বহুত স্কিম চিমৰ বিষয়ে কম আজি বহুত ভাল লাগিল শৰ্মাক আজি বহুত বছৰৰ মূৰত মই লগ পালো মোৰ একদম আন্তৰিক অভিনন্দন তেখেতক জনাইছো প্লাছ মোৰ একদম অন্তৰৰ মানুহ তেখেত গতিকে আজি এই ইণ্টাৰভিউটো তেখেতৰ লৈ পেলাই মই নিজেই হেপ্পী হৈছো যে আপোনালোকে ছাপোৰ্ট কৰিব আজিলৈ অনুমতি দিয়ক আৰু বেছি দীঘলীয়া নকৰো কওক শৰ্মাজি আপুনি কিবা ক'ব খুজিছে মই নিজেও আজি বহুত মানে সুখী আপোনাক এনেকে লগ পাই আৰু দ্বিতীয় কথা যদিও আপোনাক লগ পোৱাৰ সুবিধাটো নাপাওঁ সদায় কিন্তু আপোনাৰ ইউটিউবৰ যিবিলাক ভিডিঅ' আছে সেই ভিডিঅ'বিলাক চাওঁ এই ভিডিঅ'বিলাকত কিবা শিকিব লগা থাকে আমি যদিও বিভিন্ন ধৰণে বিভিন্ন ভিডিঅ' আপুনি কৰিছে তাত মই পাইছো কিছুমান শিকিব লগা বস্তু আছে গতিকে তাৰ যদি পজিটিভ খিনি ধৰি লওঁ নহয় তেতিয়াহ'লে তেনেকুৱা আমাৰ কিবা কিবি ডেভেলপ হৈ থাকে কাৰণ আমাৰ কি হয় আমি যে একজন ফাৰ্মাৰ ৰিকগনেশ্যন লাগে চাৰ্জ লাগে চাৰ্জত চলে গতিকে আপোনালোকক আটাইকে মই এটা কথা কওঁ যে এখেতে ইউটিউবত ভিডিঅ' বনাইছে হয় কিন্তু এখেত এজন ৰুৰেল গ্ৰাছৰুট লেভেলত কাম কৰা মানুহ এখেতে বহুত মই এখেতৰ চিনাকি আন আন বহুত চিনাকি আছে এখেতৰ এই বিষয়ত বহুত নলেজ আছে গতিকে এখেতৰ ভিডিঅ' বিলাকৰ পৰা কিবা এটা নহয় কিবা এটা মূল বিষয়বস্তু কিবা এটা থাকে যিটোৰ পৰা শিকিব পাৰি গতিকে তেনেকুৱা ভিডিঅ' আগবাঢ়ি আমি মই নহয় চবেই মানে আমাৰ ফাৰ্মাৰ যিখিনি আছে বা যিখিনি এণ্টাৰপ্ৰেনিয়াৰ হ'ব ওলাইছে আমি অনুসৰণ কৰিব লাগে আমি ক্লাছত সোমাইছো ক'ৰবাত ট্ৰেইনিং পিৰিয়ড এটাত সোমাইছো তাতে শিকিছো এতিয়া নহয় এইবিলাকৰ পৰা বহুত শিকিব পাৰি মই নাজানো মই চেষ্টা কৰিছো মোৰ ফালৰ পৰা যিখিনি প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ গেইন কৰিলো আজিলৈকে সেই বস্তুখিনি মানে ইলাবৰেট কৰি আছো মানুহৰ ওচৰত মানুহে কি হিচাপে একচেপ্ট কৰে আৰু কিবা ভুল ত্ৰুটি হ'ব পাৰে আমাৰ গতিকে মই সদায় ৰিকুৱেষ্ট কৰোঁ মানুহখিনিক কি তেখেতসকলে কমেণ্ট যোগে জনাওক যে এইখিনি আপোনাৰ ভুল হৈছে এইখিনি হেৰি হৈছে এইখিনি কাৰেকশ্যন কৰক চ' ডেট আমি আগলৈ খুব পাৰফেক্টলি আগবাঢ়িব পাৰোঁ সেইটোৱে কামনা কৰিছো আজিলৈ ইমানতে সমাপ্ত কৰোঁ আকৌ লগ পোৱাৰ আশাৰে ধন্যবাদ।